আগত অসমখন কি আছিল তাক মই ক'ব নাযাওঁ ডিগ্ৰী পাছ কৰিলে চাকৰি নাপায় পি জি পাছ কৰিলে চাকৰি নাপায় এটা সময় আছিল নৰেন্দ্ৰ মোদীয়ে আজি ভাৰতৰ বিৰাট পৰিৱৰ্তন কৰিছে আমাৰ ল'ৰা ছোৱালীয়ে যদি ভাল কৰি পঢ়া শুনা কৰে চাকৰি আৰু কৰ্ম সংস্থাপনৰ কোনো অভাৱ নাই আপোনালোকে চিন্তা কৰক অসমৰ দৰে ৰাজ্য এখনত টাটা কোম্পানীয়ে খৰচ কৰি চেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী প্ৰতিষ্ঠা কৰিব অহা তেৰ তাৰিখে জাগিৰোডত আধাৰশিলা হ'ব এটা ফেক্টৰীতে আমাক ত্ৰিশ হাজাৰ ল'ৰা ছোৱালী লাগে আমাৰ এই গোটেই ইণ্ডাষ্ট্ৰীটো কি মানুহে নাজানে যে মবাইলৰ চিপছ বা গাড়ীৰ ভিতৰত যদি চিপছ নাথাকে গাড়ী মোবাইল চলিব নোৱাৰে মানুহৰ জীৱনত যেনেকে হাৰ্ট থাকে তেনেকে চিপছটোৱে হৈছে গাড়ী মটৰৰ হাৰ্ট আমি ইয়াতে যি চিপছ বনাম সেইটো এমেৰিকালৈকে আমি পঠিয়াম এমেৰিকাৰ টেচলা কোম্পানীলৈকে আমি পঠিয়াম তেৰ তাৰিখে যেতিয়া মোদী ডাঙৰীয়াই এই প্ৰকল্পটোৰ আধাৰশিলা কৰিব আজি আমাৰ কলেজৰ অধ্যক্ষসমূহো ইয়াত উপস্থিত আছে আমি প্ৰত্যেকখন কলেজৰ ষ্টুডেণ্টক সেই অনুষ্ঠানটো ভিডিঅ'ৰ জৰিয়তে দেখুৱাবৰ বাবে আমি অনুৰোধ কৰিম কাৰণ অসমৰ ভৱিষ্যত নতুন ভৱিষ্যত এটা আমি তেইশ তাৰিখে ৰচনা কৰিম আৰু এনেকে যদি অসমত চাৰি পাঁচটা ইণ্ডাষ্ট্ৰী আমি আনিব পাৰো অসমৰ লৰা ছোৱালীৰ নিয়োগৰ কতো অসুবিধা নহয় আমাৰ অসমখন ফল ফুলে জাতিষ্কাৰ হৈ পৰিব আৰু সেইখন অসমৰ বাবেই আমি নিৰন্তৰ কাম কৰিছো সেইখন অসমৰ বাবে আমি বিকাশ উৎসৱ পাতিছো সেইখন অসমৰ বাবেই প্ৰতিটো ক্ষণ প্ৰতিটো পল আমি কাম কৰিছো ৰাইজৰ হৈ কাম কৰিছোঁ